ঠাইলৈ যাওঁ তাত থকা জীৱ-জন্তুৰ চমু আঘাত লওঁ বনৰীয়া ঘোঁৰাৰে পূৰ্ণ বনাঞ্চল অৰণ্যখন গভীৰ ইয়াৰ ওখ সেউজীয়া গছবোৰে আকাশ চুবলৈ লাগে প্ৰতিপুৱা সেউজীয়া ঘাঁহৰ সন্ধানত এজাক বনৰীয়া ঘোঁৰা দৌৰ মাৰে দুষ্প্ৰাপ্য দেওহাঁহ আৰু বনৰীয়া ঘোঁৰাৰ গীত আৱাজ গছৰ আঁৰে আঁৰে বাঘে নীৰৱে চিকাৰ বিচাৰি ফুৰে চিকাৰীৰ ভয়ত হৰিণাই সাৱধানে পানী খাবলৈ আহে কাছবোৰে নাদৰ কাষত ৰ'দ লয় চাৰিওফালৈ প্ৰকৃতিৰ মনোহাৰো এনেদৰেই আহে ঘৰ দুপৰীয়া হাতীৰ গহীন খোজৰ কম্পনত শুই থকা হাতী সাৰ পাই উঠে বান্দৰবোৰে এজোপা গছৰ পৰা অন্য জোপালৈ জঁপিয়াই ফূৰ্তি কৰে সুলুক জীৱনে ছটিয়না গছৰ আঁৰত লুকা থাকি থাকে হিমৰ তোলাবোৰ শিলৰ দৰে ধৰে পশ্চিমৰ আকাশৰ সেউজীয়া আকাশ সোণালী লোহিতত এজাক চৰাইয়ে গা ধুই চৰাইবোৰে দিনটো উৰি ফুৰি কাষলৈ উলটি আহি প্ৰকৃতিৰ গান গায় সেই গানৰ সুৰতে দিনটো চৈফালৈ সন্ধ্যা এনেদৰে শেষ হয় দিনটো চৈফাৰ প্ৰতিটো দিনৰ ই পৰিণত হ'ল এখন ঋতু পৰিৱৰ্তনৰ লগে লগে ইয়াৰ জন্তুবোৰৰ লগত খেলিবলৈ আহে বিভিন্ন চিনাকি অচিনাকি দ্বিতীয় জলাশয়ত চৰি থাকে এজাক বগা পাখি তাৰে আনন্দৰ ভাগ ল'বলৈ ক'ৰবাৰ পৰা উৰি আহে এজাক সাধুৰে আগত পৰা গছবোৰৰ পুনৰ ফুলে ফলে চাবিচিকাৰ হোৱাৰ আশা আৰু বসন্তৰ সেউজীয়া বসন্ত গছবোৰৰ শৰতৰ কোনোবা এটি জোনাকী মুখা মুহিতৰ পাৰত জন্তুবোৰে মেল পাতে বসন্তৰ প্ৰথমজাক বৰষুণত সজীৱ হৈ উঠা সেউজীয়াবোৰ নিজ মুখত বাঢ়িবলৈ দিবলৈ টিপু চৈফুৱাই ভাল পায় বিদেশী চৰায়ে বেজাৰৰ কৃষ্ণচূড়াৰ ৰঙা খিচিৰিয়ে এই সাগৰ কৈ যোৱাৰ হেঁপাহতে ৰৈ দিবলৈ ডিম্পু কিম্বা ব্ৰহ্মপুত্ৰৰ সিনুৱানা কোনোদিনে ডিম্পু চৈফুৱাই নিশিকিও চিৰ যৌৱনা হৈ থাকিবলৈ নাপাহৰে কদাপি তেনেদৰেই ডিম্পু চৈফুৱাৰ দিনবোৰ পাৰ হয় দ্ৰুতগতিত ঠিক ইয়াৰ বাসিন্দা বনৰীয়া ঘোঁৰাজাকৰ দৰে ওলাব এদিন ডিম্পু চৈফুৱালৈ যাম